এটা ডাঙৰ খবৰ যে এপিচিচিৰ সভাপতি ভূপেন বৰাই স্পষ্টকৈ উল্লেখ কৰিছে আগন্তুক লোকসভা নিৰ্বাচনত 14খন আসনতে কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা কৰিব যেহেতু 12টা মিত্র দলৰ হৈতে মিত্ৰতা কৰিছিল কংগ্ৰেছে আগন্তুক নিৰ্বাচনক কেন্দ্ৰ কৰি আৰু যে ইণ্ডিয়া গঠন হৈছিলে তাৰ বাবে 12টাকৈ দলৰ হৈতে যে মিত্ৰতা কৰিছিল কিন্তু মিত্ৰ দলক এখনো আসন এৰি নিদিয়ে বুলি স্পষ্টকৈ এপিচিচিৰ সভাপতি ভূপেন বৰাই উল্লেখ কৰিছে কিন্তু যিহেতু যি 12টাকৈ দলৰ হৈতে মিত্ৰতা কৰিছিল তেওঁলোকক কোৱা হৈছিলে যে এখনকৈ হলেও আসন হয়তো ক'ৰবাত দিয়া হ'ব আৰু ইতিমধ্যে কথা বাৰ্তাও চলিছিলে ৰাইজৰ দল অসম জাতীয় পৰিষদৰ এইধৰণে কথা বাৰ্তা চলিছিল কিন্তু তাৰ পিছত আজি লখিমপুৰত এপিচিচিৰ সভাপতিগৰাকীয়ে এই বক্তব্য প্ৰদান কৰাৰ পিছত এতিয়া সেই মিত্ৰ দলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আমাৰ সৈতে এই মুহূৰ্তত আছে আমি তেওঁৰ কথা পাতিম তেওঁৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত প্ৰথম প্ৰতিক্ৰিয়াটো আপোনাৰ যে তেওঁ যিহেতু মিত্ৰতা কৰিছিলে নিৰ্বাচনক কেন্দ্ৰ কৰি আপোনালোকক কোৱাও হৈছিল আপোনালোকে বিচাৰিছিলে যোৰহাটৰ পৰা আসন আপুনি বিচাৰিছিলে গতিকে এতিয়া আজি তেওঁ উল্লেখ কৰিছে স্পষ্টকে যে আমি 14খন আসনতে খেলিম আমি কাকো আসন এৰি নিদিওঁ মইতো সেই বাতৰিটো এতিয়ালৈকে চাবলৈ পোৱা নাই কিন্তু এই খবৰটো শুনাৰ পাছত বেলেগ বেলেগে ফোন কৰিলে মোলৈ ফোন কৰাৰ পাছত মই এ পি চি চিৰ সভাপতি ভূপেন বৰা ডাঙৰীয়ালৈ ফোন কৰিছিলোঁ আৰু ভূপেন বৰা ডাঙৰীয়াই মোক স্পষ্টকৈ কৈছে যে নাই তেওঁতো কংগ্ৰেছে অকলে 14খন আসনত খেলিম বুলি কোৱা নাই দ্বিতীয় কথা তেখেতক মই সুধিছিলোঁ যে মানে কি কৈছিলেনো তেতিয়াহ'লে 14খন আসনত কংগ্ৰেছে খেলিম বুলি কোৱা নাই কৈছে যে নহয় আমি মিত্ৰজোঁটে বিৰোধী মিত্ৰজোঁটে 14খন আসনত একেলগতে খেলিম বুলি কোৱা বুলি ভূপেন বৰা ডাঙৰীয়াই তেখেতে মোক মোৰ সন্মুখত মোক মোক ফোন যোগে জানিবলৈ দিছে সেইটো হ'ল প্ৰথম কথা গতিকে ভূপেন বৰা ডাঙৰীয়াক মই তেতিয়া ক'লোঁ যে ঠিক আছে যদি সঁচাকৈ আপুনি কোৱা নাই সংবাদ মাধ্যমে যদি ভুলকৈ প্ৰচাৰ কৰিছে এই সম্পৰ্কে এটা স্পষ্টীকৰণ দিয়াটো দৰকাৰ তো আপুনি স্পষ্টীকৰণ এটা দি দিলে ভাল হয় তো মই আপোনালোকক এটা কথা স্পষ্টকৈ ক'ব খোজোঁ যে 2024 চনৰ লোকসভা নিৰ্বাচনটো এটা সাংঘাতিক ধৰণৰ এটা ক্ৰিটিকেল সাংঘাতিক ধৰণৰ এটা গুৰুত্বপূৰ্ণ আৰু সাংঘাতিক ধৰণৰ অসমৰ আৰু ভাৰতৰ ইতিহাসৰ ৰাজনৈতিক ইতিহাসৰ কাৰণে এটা অত্যন্ত মানে কি ক'ম আপোনাক গুৰুত্বপূৰ্ণ এটা ইলেকশ্যন যি ইলেকশ্যনত কোন জয়ী হ'ব তাৰ ওপৰতে ভাৰতীয় গণতন্ত্ৰৰ ভৱিষ্যতটো সম্পূৰ্ণৰূপে নিৰূপণ কৰিব 2024 যদি তৃতীয়বাৰৰ কাৰণে যদি বিজেপি জয়ী হয় তেতিয়াহ'লে এই দেশখনত গণতান্ত্ৰিক মানুহবিলাক জীয়াই থকাটো বৰ সম্ভৱপৰ নহ'ব জাৰ্মানীত যেনেকৈ নাজিবাদ আহিছিলে হিটলাৰে শাসন কৰিছিলে তাৰ ফলস্বৰূপে তাত কনচেনট্ৰেশ্যন ক্ৰেম্প হৈছিলে ইহুদী ধ্বংসযজ্ঞ কৰিছিলে গণতান্ত্ৰিক মানুহবিলাকক কমিউনিষ্টবিলাকক সকলোকে তেনেকৈ ধৰণে মানুহবিলাকক হত্যা কৰা হৈছিলে এটা বৰ্ণবাদী ৰাষ্ট্ৰ ব্যৱস্থা গঢ়ি তোলা হৈছিলে তো তেতিয়াহ'লে 2024 নিৰ্বাচনত যদি বিজেপি আৰু আৰ এছ এছ জিকে তেতিয়াহ'লে আমাৰ দেশৰ ভৱিষ্যতটো সেই সময়ৰ জাৰ্মানীৰ হিটলাৰৰ জাৰ্মানীৰ ভৱিষ্যতটোৱে পৰিণত হ'ব তাৰোপৰি আমাৰ দেশৰ সম্পদবিলাক বিক্ৰী কৰি শেষ কৰি পেলাব বিজেপি আৰু আৰ এছ এছে আৰু আমাৰ দেশৰ বস্তুৰ মূল্য ইমান ধৰণে বাঢ়িব যে আমি আৰু কেতিয়াও সঠিকমতে জীয়াই থকাটো সম্ভৱপৰ নহ'ব গতিকে এই মুহূৰ্তত মই ভাবোঁ যে আমি প্ৰত্যেকটো ৰাজনৈতিক দলে সেয়া কংগ্ৰেছ হওক সেয়া ৰাইজৰ দল হওক সেয়া এ জে পি হওক সেয়া আম আদমি পাৰ্টি হওক আমি আটাইবিলাক ৰাজনৈতিক দলে দায়বদ্ধতাৰে দায়িত্বশীলতাৰে আমি সিদ্ধান্ত গ্ৰহণ কৰা উচিত আম আদমি পাৰ্টীয়ে যেতিয়া আগন্তুক যি ভাৰতবৰ্ষৰ ৰাজ্যবিলাকৰ নিৰ্বাচন সেই নিৰ্বাচনবিলাকত যেতিয়া আম আদমি পাৰ্টীয়ে যেতিয়া পৃথককৈ ইলেকশ্যন খেলিব খুজিছে আমি সাংঘাতিক ধৰণে উদ্বিগ্ন হৈছোঁ আমি সাংঘাতিক ধৰণে শংকিত হৈছোঁ আমি সাংঘাতিক ধৰণে এনেকৈ ভাবিছোঁ যে ইয়াৰ ফলস্বৰূপে 2024 নিৰ্বাচনটোৰ ওপৰত জনতাৰ যি আস্থা বিৰোধী পক্ষৰ ওপৰত সেই আস্থা নাইকিয়া হ'ব নেকি যদি ভূপেন বৰা ডাঙৰীয়াই যদি ভূপেন বৰা ডাঙৰীয়াই সঁচাকৈ 14খন আসনতে অকলে খেলিম বুলি কৈ কংগ্ৰেছ দলে অকলে খেলিম বুলি কৈ আন সকলো বিৰোধী দলক নচ্ছাদ কৰিছে তেতিয়াহ'লে নিশ্চিতভাৱে অকল বিৰোধী দলবিলাক নহয়
সমগ্র অসমৰ মানুহ আখাহত হব আৰু বিৰোধী অকৈ কৰিয়াই অনা যি আখাৰ সঞ্চাৰ আছিলে সেই সঞ্চাৰ সমূলনছে নাইকিয়া হৈ পৰিব সেই কাৰণে মই আখা কৰো যে ভূপেন বৰা ডাঙৰিয়াক মই বিনম্ৰভাৱে আহ্বান জনাও কংগ্ৰেছ দলে আচলতে আটাইতকৈ বেছি ৰেছপনসিবল ধৰণে কথা কোৱা উচিত আন দলকেইটাই যদি কিছু কিছু উষ্মতাৰে কথা কয়ো কিছু উগ্ৰতাৰে কথা কয়ো তেতিয়াহ'লেও মানুহে মানে ভাবিব যে নাই ঠিক আছে এই কথাবিলাক ঠিক ঠাক হৈ যাব কিন্তু কংগ্ৰেছ দলৰ আৰু কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতিজনৰ কোনো বক্তব্যই আচলতে মানুহৰ মাজত সাংঘাতিক ধৰণে এটা হতাশা আনিব পাৰে গতিকে যদিহে ভূপেন বৰা ডাঙৰীয়াই সঁচাকৈ মোক কোৱাৰ নিচিনাকৈ কথাখিনি কোৱা নাই তেতিয়াহ'লে খুব ভাল কথা আৰু যদি তেখেতৰ কথাৰ ভুল ব্যাখ্যা সংবাদ মাধ্যমে কৰিছে তেতিয়াহ'লে মই তেখেতক অনুৰোধ জনাওঁ যে তেখেতে সংবাদ মাধ্যমৰ সন্মুখলৈ তাৎক্ষণিকভাৱে আহি স্পষ্টীকৰণ জনাই দিয়ক যাতে তেখেতে কৈ দিয়ে যে মই তেনেকৈ কোৱা নাই আমি গণতান্ত্ৰিকভাৱে সিদ্ধান্ত লৈ কোনে ক'ত খেলিব কোনে ক'ত নেখেলিব এই সিদ্ধান্ত ল'ম বুলি তেখেতে জনাই দিয়ক মই আশা কৰোঁ আৰু মই এই মুহূৰ্তত আপোনাৰ বিৰোধী ঐক্য মঞ্চৰ সকলো দলকে এই মুহূৰ্তত মই আহ্বান জনাওঁ যাতে জৰুৰীভাৱে আমাৰ বিৰোধী ঐক্য মঞ্চৰ এখন বৈঠক নিমন্ত্ৰণ কৰা হয় মই বিশেষকৈ ভূপেন বৰা ডাঙৰীয়া লুৰিণজ্যোতি গগৈ ডাঙৰীয়া চি পি আই এম দলৰ নেতৃবৰ্গ আম আদমি পাৰ্টিৰ নেতৃবৰ্গ আমাৰ ৰাইজৰ দলৰ নেতৃবৰ্গ আৰু আন সকলো দলৰ চি পি আই দলৰ নেতৃবৰ্গ আৰু আন আটাইকেইটা তৃণমূল কংগ্ৰেছৰ নেতৃবৰ্গ সকলো ৰাজনৈতিক দলৰ আমাৰ বাৰটা যি ৰাজনৈতিক দল আছে এই বাৰটা ৰাজনৈতিক দলক মই আহ্বান জনাইছোঁ অচিৰেই আমাৰ জৰুৰী বৈঠক আয়োজন কৰি আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিব লাগে আৰু আমাৰ কাৰো তৰফৰ পৰা যাতে ভুল বাৰ্তা কেতিয়াও বেলেগলৈ নাযায় মানুহৰ মাজলৈ নাযায় এইটো আমি নিশ্চিত কৰিব লাগে ইতিমধ্যে এখন তালিকা ওলাইছিলে সেইখনক লৈ যথেষ্ট এটা বিতৰ্ক হৈছিল গতিকে আপুনি যিহেতু যোৰহাটৰ পৰা বিচাৰি আছে ৰাইজৰ দলে তেনেকৈ বা জাতীয় পৰিষদেও বিচাৰি আছে চবৰে একোটা আশা আছে কিন্তু আপুনি এতিয়া কিমান আশাবাদী যে আকৌ সেইখন লিষ্ট চূড়ান্ত তালিকা নহয় হয়তো আকৌ তালিকা হ'ব তাত আশা কৰি আছে আপোনালোকেতো জানে যে সেই লিষ্টখন যেতিয়া সম্ভাৱনাৰ মানে প্ৰাৰ্থিত্বৰ সম্ভাৱনা থকা তালিকা এখন কংগ্ৰেছ দলে যেতিয়া প্ৰচাৰ কৰিছিলে সেই সম্পৰ্কে আমি ক্ৰিটিকেল আছিলোঁ আমি সমালোচনা কৰিছিলোঁ কংগ্ৰেছ দলক আমি কৈছিলোঁ যে এক সময়ত এনেকুৱা ধৰণৰ কথা বাৰ্তাবিলাকেৰে বিভেদকামী এটা বীজ এটা ৰোপণ কৰিব পাৰে শংকাৰ পৰিৱেশ এটা সৃষ্টি কৰিব পাৰে মানুহৰ মাজত আশংকাই দেখা দিব পাৰে মিত্ৰতাৰ প্ৰতি এটা সন্দেহৰ সৃষ্টি কৰিব পাৰে গতিকে এনেকুৱা ধৰণৰ কাম কাজবিলাক কৰা উচিত নহয় তাৰ পাছত আকৌ এটা আজিৰ দিনটোত আকৌ এটা বিতৰ্ক ওলাইছে বিতৰ্কটো সঁচা নে মিছা আমিও ভালকৈ নাজানো কিন্তু ইতিমধ্যেই ভূপেন বৰা ডাঙৰীয়াই এই কথাটো মিছা বুলি কৈছে যদি সংবাদ মাধ্যমে মিছাকেই বাতৰি প্ৰচাৰ কৰিছে তেতিয়াহ'লে ভূপেন বৰা ডাঙৰীয়াই অচিৰে সংবাদ মাধ্যমৰ জৰিয়তে বিষয়টো ৰাজহুৱা কৰিব লাগে কিনো আচলতে তেওঁলোকে সঁচা কথা কৈছিলে